আমার এই তিনি জনের ফোনে জি এটা কি বুঝিয়েছেন আরক্ষী বিভাগ কতর অনুরোধ করিছো তার মানে আমি এতিয়া বর্তমান কিনেকে জিয়াই থাকি আর কি করি এই কথাটো আমি তার মানে নিজে ভাবিব পারো না মন মগজু সব আমার শেষ হয়ে গেছে ভাইতি মা দেউতা সবে মন মগজু শেষ হয় ভারসাম্য হয় মৃত্যুমুখত পড়িল আর আমিও সেই অবস্থালয় এতিয়া বর্তমান আছো সরকারি উচিত শিক্ষা দি প্রণব মহন্ত আমার সত্য আৰু শুদ্ধৰ জাল দিয়ক আমাক ন্যায় থাক যে এই দোষীজনক যিমান পাৰে তাৰমানে তেওঁলোকে উচিত শাস্তি বিহিব লাগে আৰু যাৱজ্জীৱন কাৰাদণ্ড হ'ব লাগে তেওঁৰ ফাঁচি অৰ্ডাৰ হ'ব লাগে নহ'লে যদি এইখিনি কৰিব নোৱাৰে তেনেহ'লে আমি তিনিজনে একেদিনাই আত্মহত্যা কৰিম বুলি সিদ্ধান্ত লৈছোঁ মোৰ ভাই দুজন হেৰুৱাৰ পিছৰ পৰাই মই অসমৰ চৰকাৰী বিষয়াসকলক তাৰোপৰি আৰক্ষী বিষয়াসকলক মই মোৰ ভাই দুজনৰ সম্ভেদ পোৱাৰ কাৰণে লিখিতভাৱে মই আবেদন কৰিছিলোঁ আৰু চৰকাৰী বিষয়াসকলৰ লগতো মই বহুতো মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মাননীয় প্ৰাক্তন প্ৰফুল্ল কুমাৰ মহন্ত অতুল বৰা ফণীভূষণ চৌধুৰী ৰাষভ মহন্ত সমুজ্জ্বল ভট্টাচাৰ্য এওঁলোকক মই নিজ হাতে লগ কৰিছিলোঁ আৰু সমগ্ৰ ঘটনাটো তেওঁলোকৰ লগত আলোচনা কৰিছিলোঁ তাৰোপৰি মই ডি চি কমল বৈশ্য ছাৰৰ লগতো এই বিষয়ে বহুতো আলোচনা কৰিছিলোঁ তেনে ক্ষেত্ৰত আৰু তেতিয়াৰ পৰাই আজিলৈকে কোনো সূত্ৰ পোৱা নাছিলোঁ কিন্তু বৰ্তমান 25 অক্টোবৰৰ দিনাখন বকৰ আৰক্ষী থানাৰ আৰু গুৱাহাটীৰ জে পি সিং ছাৰে তেখেতক আটক কৰিছে আৰু আটক কৰাৰ ক্ষেত্ৰত এতিয়া বক থানাত তেখেতে কি হৈ আছে মানে এৰেষ্ট হৈ আছে এৰেষ্ট হৈ আছে যেতিয়া তেখেতক উপযুক্ত শাস্তি বিহিব লাগে অসম চৰকাৰ আৰু আৰক্ষী বিভাগে তাৰোপৰি মই এই যে মা দেউতা মোৰ ভাইটি এই একেটা কাৰণতে তিল তিলকে মৃত্যু খাব দিব লগা হৈছে আৰু তেনে ক্ষেত্ৰত এতিয়া মোৰ ভণ্টি দুজনী আৰু মই কেনেকৈ জীয়াই জীয়াই মৰি আছোঁ এই ক্ষেত্ৰত কোনো কাৰণতে কোনো চৰকাৰ নাই বা অন্যান্য মানে যিকোনো মানুহে আমাক তাৰমানে যথেষ্ট একো সহায় কৰিব পৰা নাই আৰু তাৰোপৰি এই ক্ষেত্ৰত আমাৰ ওচৰ চুবুৰীয়া নাইবা অন্যান্য আত্মীয় কুটুমে যদি আমাক কিছু কথাত সহায় কৰিব বিচাৰিছিল তেনে ক্ষেত্ৰত প্ৰণৱ মহন্ত অৰ্থাৎ গুপ্তঘাতক নৰসিংহ নৰহত্যকাৰী প্ৰণৱ মহন্তই সেই মানুহবিলাকক তাৰমানে এনেকুৱাকৈ দাবী হুমকি দিছিল যে তেওঁলোকে আমাৰ ঘৰত আহিলেও যেনিবা তেওঁলোকক কি কৰিব গুলিয়াই হত্যা কৰিব আৰু আমাক যথেষ্ট তেওঁ তাৰমানে আমি ক'ত যাওঁ কি কৰোঁ কি নকৰোঁ এই কথাবিলাক তেওঁলোকে তেখেতে লক্ষ্য কৰি আছিল আৰু সকলো সময়তে আমাৰ ওপৰত নজৰ কৰি আছিল সৰু ভাইটিক প্ৰত্যেক ক্ষেত্ৰতে তেওঁ নজৰ কৰিছিল ভাইটি ক'ত গৈছে আমি ক'ত গৈছোঁ ক'ত যোৱা নাই এই কথাবিলাক তেওঁ তদন্ত কৰিছিল তাৰপিছত এতিয়া যিহেতু মই ইমানবিলাক চৰকাৰৰ যিখিনি বিষয়াক জনাইছোঁ তেওঁলোকক মই বাৰে বাৰে কাতৰ অনুৰোধ কৰিছোঁ যে উচিত শাস্তি তেখেতক অৰ্থাৎ প্ৰণৱ মহন্তক দিব লাগে আৰু অৱশেষত তেওঁক ফাঁচি অৰ্ডাৰ কৰিব লাগে নাইবা যাৱজ্জীৱন কাৰাদণ্ড দিব লাগে কাৰণ আমি এতিয়া তাৰমানে আমাৰ মন মগজু এইবিলাক চব শেষ হৈ গৈছে আমি জীয়াই থকাৰ কোনো তাৰমানে কোনো মানে কি নাই ইচ্ছা নাই শেষ হৈ গৈছে তাৰমানে এতিয়া আমি জীয়াই থাকিব পাৰিম নে নোৱাৰিম সেইটো আমাৰ নিজৰ ওপৰতে বিশ্বাস নাইকিয়া হৈ গৈছে গতিকে যেনেকৈ নহওক মই মোৰ ভাই দুজন অসম চৰকাৰৰ মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মাননীয় হেমন্ত বিশ্ব ছাৰক বিজেপি সিঙক আৰু বক ভাৰপ্ৰাপ্ত বিষয়া সঞ্জীৱ কুমাৰ ৰায় মই কাতৰ অনুৰোধ কৰিছোঁ যে এই দোষীজনক যিমান পাৰে তাৰমানে তেওঁলোকে উচিত শাস্তি বিহিব লাগে আৰু যাৱজ্জীৱন কাৰাদণ্ড হ'ব লাগে তেওঁৰ ফাঁচি অৰ্ডাৰ হ'ব লাগে নহ'লে যদি এইখিনি কৰিব নোৱাৰে
তেনে হলে আমি তিনিজনী একে দিনাই আত্মহত্যা করিম বলি সিদ্ধান্ত লৈছো 2002 সনের 22 জুলাই তারিখে মোর দুজন ভাই ক্রমে মদন ভরালী আর বিশ্বজিৎ ভরালী বকর গুপ্তঘাতক প্রণব মহন্তয় উঠাই লৈ যায় উঠাই লওয়ার যাওয়ার ক্ষেত্রে কিন্তু বকর পরা বিশ্বক উঠাইছিল আর তারপর গাড়িত লৈ গৈ বিষ্ণুর ঘরের পরা মদনকও উঠাইছিল লগত ফুকন ভরালী আছিল কিন্তু ফুকন ভরালী এই বিষয়ে বহু এক কথা না জানে কিন্তু মানুষ দুজন দেখিছে যে মানুষজন দেখিছে প্রণব মহন্তই সেইজন মানুষ যিজন মানুষে মোর ভাই দুজনক লৈ গৈছে সেইজন হল প্রণব মহন্ত আর সেই দিনটির পর আজিলেক 18 বছরে আমি প্রত্যেক আরক্ষী বিভাগতে মানে কেস রুজু করেছিল কিন্তু আজিলেক কেসটোর উত্তর এক পোয়া নাছিল যদিও বর্তমান 25 অক্টোবর দিনাখন মানে প্রণব মহন্তক এরেস্ট করেছিল আর এতিয়া প্রণব মহন্ত বক পুলিশ থানা বর্তমান এরেস্ট জিম্মা আছে আমার কেসটোতে এরেস্ট হয়েছে কিন্তু নহয় আমার কেসটো তারমানে আগের পরে চলি আসলে আর নতুনকে তার উপর এটা এনেকা তারমানে গাড়ি গই থাকা মানুষ এজনক ড্রাইভার এজনক তারমানে হত্যা করবলে চেষ্টা করেছিল আর সেই কেসটো ভাইরাল হয়ে যাওয়ার পিছতে লগে লগে তেখেতক এরেস্ট করে আর সেই কেসটোতে এই কেসটো আমার জড়িত হয়েছে এই কেসটো আমার এই 18 বছরে এডিশনাল এসপিয়ে কৈছিল যে মানে এই কেসটো ধরবই আর এটা অবশেষে 25 অক্টোবর দিনাখন তেখেতে তারমানে